ছাত্র ছাত্রী সকল পুনৰবাৰ স্বাগতম জনাইছো আৰু আৰম্ভ কৰিছো পাঠটোৰ বাকি অংশ। ইতিমধ্যে পাহি আৰু পল দুয়োজনে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থকা অধি আগ্ৰহেৰে বাট চাই থকা গৰমৰ বন্ধৰ উপলক্ষে যি যাত্ৰা সংকল্প লৈছিল সিদ্ধান্ত লৈছিল সেই যাত্ৰাৰ সময় আহি পৰিলে। আমাক পাঠটোত কৈছে পেৰেগ্ৰাফ দফাটোত কৈছে গৰমৰ বন্ধৰ অৰণ্য যাত্ৰাৰ আগদিনা আবেলি পাহিয়ে নিজৰ পিঠিত ল'ব পৰা ডাঙৰ বেগটোত তালিকাত লিখামতে বস্তু ভৰাই গ'ল। ইতিমধ্যে শিক্ষকসকলে উপদেশ দিছিল কি কি বস্তু লগত নিব লাগিব বা কি কি নালাগে, সেইমতে পাহিয়ে তালিকাখন প্ৰস্তুত কৰিলে আৰু বেগটোত যিটো বেগ তাই পিঠিত ল'ব পাৰে আৰামদায়কভাৱে যাব পাৰে সেই বেগটোত তাই তালিকাৰ মতে বস্তুবোৰ এপদ এপদকৈ ভৰাই গ'ল। আৰু তাইক পাহিয়ে কি কি বস্তু নিছিল লগত চোৱা, এখন ডাঙৰ আৰু এখন সৰু টোকা বহি নোটবুক, কাপোৰৰ আৰামদায়ক জোতা, এযোৰ জোতা লৈছে যিযোৰ কাপোৰৰ জোতা আৰু আৰামদায়ক, খোজকাঢ়িলে যাতে ভৰি নাকাটে যিকোনো ঠাইত ধুনীয়াকৈ খোজকাঢ়ি যাব পৰাকৈ এযোৰ আৰামদায়ক জোতা লৈছে, টুপি এটা লৈছে, পাতল গামোচা, কাৰণ ক'ত থাকিব লাগিব ঠিকনা নাই গতিকে ৰ'দ পৰা জেগা নাপাবও পাৰে গা ধুই উঠি কাপোৰ মেলিবলৈ, গতিকে পাতল গামোচা লৈছে, প্ৰাথমিক চিকিৎসাৰ ঔষধ যিখিনি সৰু সুৰা ৰোগত হঠাতে প্ৰয়োজন হ'ব পৰাকৈ সাধাৰণ ঔষধ পাতি অলপ লৈ লৈছে, টৰ্চ লাইট, কপাহী কাপোৰ, কলম ইত্যাদি। এইধৰণে শিক্ষকসকলে নিৰ্দিষ্ট কৰি দিয়া বস্তু বাহানিখিনি তালিকা অনুযায়ী পাহিয়ে ইতিমধ্যে তাই নিজে পিঠিত ল'ব পৰা ডাঙৰ বেগটোত ভৰাই লৈছে। পাহিয়ে যেতিয়া নিজৰ বয় বস্তু ল'লে, তালিকামতে নিজৰ সকলোখিনি বস্তু ভৰাই ল'লে, তেতিয়া পলৰ বেগটো চাই পাহি আচৰিত হৈ গ'ল। কিয় আচৰিত হৈ গ'ল? কাৰণ পলে একো ভৰোৱাই নাই, ইপিনে সন্ধিয়া লাগিলে আৰু পিছদিনা তেওঁলোকে খুব পুৱাই যাত্ৰা আৰম্ভ কৰিব। পল সন্ধিয়া ক্ৰিকেট খেলি আহিছেহে মাত্ৰ। ক্ৰিকেট খেলি অহাৰ পাছত পাহিয়ে তেতিয়া দেখুৱাইছে যে পাহিয়ে শিক্ষকে কোৱাৰ মতে সকলোখিনি সামগ্ৰী যোগাৰ কৰি লৈছে, কিন্তু পলৰ বেগটোতো একোৱেই নাই, পলেতো নিজৰ বস্তু গোটোৱাই নাই। তেতিয়াহে পলৰ যেন সম্বিত ঘূৰি আহিছে আৰু পলে চিঞৰ বাখৰ কৰি আৰম্ভ কৰিছে, কি বুলি আৰম্ভ কৰিছে আৰু দোষাৰোপ কৰিছে কাক দেখিছানে বাৰু, পাহিক, মই বাৰু পাহৰিলোৱে, তই মোৰ বস্তুকেইটা লগতে বেগত ভৰাই সাজু কৰি দিব নোৱাৰিলি, অ মা মা আৰু মাতিবলৈ আৰম্ভ কৰিছে মাকক। পলে যে নিজৰ দায়িত্ব লোৱা নাছিল বা আগতে লৈ পোৱাই নাছিল বা ল'বলৈ ক'লেও যে নলয়, সেইবাবে এনে এটা যাত্ৰাৰ সময়তো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কথা মানিও পলে কিন্তু নিজৰ দায়িত্ব সম্পাদন কৰিব নোৱাৰিলে। মানুহে ভৱিষ্যতে নিজকে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত এটা অতি গুৰুত্বপূৰ্ণ দিশ হৈছে, যিটো দিশ সৰুতে আয়ত্ত কৰিব লাগে, সেইটো হৈছে দায়িত্ববোধ। গতিকে পলৰ যিহেতু সেই দায়িত্ববোধ নাছিলে সেইবাবে পলে পিছদিনা ৰাতিপুৱাই যাত্ৰা আৰম্ভ কৰিব, অথচ আগদিনা সন্ধিয়ালৈকে পলে নিজৰ বস্তুখিনিও সাজু কৰি লোৱা নাছিলে। অথচ সেইখিনি বস্তু সাজু কৰিবৰ বাবে শিক্ষকসকলে গৰম বন্ধৰ আগতেই তেওঁলোকক জাননী বা তালিকাখন দি দিছিল আৰু পলে নিজৰ বেগটোৰ বস্তু একো সোমোৱা নেদেখি পাহিয়ে যিহেতু নিজৰ সকলোখিনি সামগ্ৰী যোগাৰ কৰি ল'লেই, সেইবাবে মাকক চিঞৰিছে আৰু পলৰ চিঞৰত মাক ৰান্ধনী ঘৰৰ পৰা দৌৰি আহিবলগীয়া হৈছে। মাক আহিলত পলে কৈছে, চোৱাচোন মা, কাইলৈ ৰাতিপুৱা আমি যাম, পাহিয়ে নিজৰ বস্তুবোৰ সামৰি ল'লে, মোৰ বাবে একো কৰি নিদিলে, মই নাযাওঁৱেই। আৰু ফেঁহ পাতি কৈছে যে পাহিয়ে নিজৰ বস্তু সামৰি ল'লে কিন্তু পলৰ বস্তু ইতিমধ্যে সামৰা হোৱাই নাই, গতিকে পলে নাযাওঁ বুলিয়ে সিদ্ধান্ত লৈছে। আৰু পলৰ ফেঁহ ভাঙি মাকক কৈছে, আচলতে পলে আৱেগিকভাৱে মাকক সন্মোহন কৰিছে, যেনেকৈ আমি তোমালোকেও মাহঁতক কৰা নহয়, ব্লেকমেইল কৰা নে নকৰা, অমুকটো নকৰিলে মই অমুকটো নকৰোঁ এনেকৈ কওঁ, যে তেনেকৈ পলেও কৈছে যে মোৰতো বেগটো ঠিক কৰা নহ'লেই, ৰেডিটো কৰা নহ'লেই, সেইবাবে মই নাযাওঁ, সেইবুলি পলে ঠেহ পাতিছে। আৰু পলৰ ঠেহ ভাঙিবৰ বাবে মাকে কৈছে যে তুমি নিজৰ বস্তু সামৰি গোটাই লোৱা নাই কিয়, এয়া পাহিৰ দোষ নহয় তোমাৰ দোষ, ঠিক আছে
नोजाको थे मैं तुम निबलगा बेग तो सजू कर दीम एम मन मार नाथकबा पलर मन तो भल्लगे माके पलर सामग्रीखिन गोटा दियार कथा कई पलर मनक सान्वना दी और पले जे निजर दायित्व ना ला निजर बस्तु निजे जे गोटा ला ना सबसे पलक दोषारोप कर पाहीक तारबाबे किन्तु माके दोषारोप नाई करा जिहेतु पलतकै पाही सरु अथच पाहीये सरुरे पड़ा निजर दायित्वखिनि किन्तु बुझी पाए माकर कथाय पलर मनत आनंद दिछे आरु पल जाबोलै सजु होइछे बेली उदय हर आगते पाहीये हार पाई खिड़िकीरे बाहर चाले इतिम्य बेली उदय हवाय ना पोहर हवाय ना बाहर तथापि पाही हार पाई गल और सार पाई खिड़िकीरे बाहर चाई आंधार हो इतिम्य माने पोहर सूर्यर किरणे पृथ्वी स्पर्श करा ना तथापि पाही सार पासे बाहर चाई आंधारे हो घड़ीत एलार्म दिया आसे तथापि पाही आको टोपनी जाबले भय करिले एलार्म दी थे निर्दिष्ट समय उठर तथापितो किन्तु पाहीये कबले भय करिसे कि जानी सार पा देरी हो जाए तेतिया आको निर्दिष्ट समय जाबले ना पाबो लरालरी हबो सेइबाबे पाहीये बिछनाते एनेये बागरी आसे और कल्पनारे तई निजे कल्पना करिसे कल्पना करि कोले गइसे एखन खेउजिया अरण्यर माजलै पाहीये यात्रा करिसे पाहीये अनुभव करिसे तई जेन चारिओफाले खेउजिया होइ थका एखन अरण्यर माजत कुमाय गइसे एने पाहीये गस लता फूल अर्थात प्रकृति समग्र प्रकृति पाहीर अति के प्रिय किन्तु सिहते जी सहर बस कर सर सहर और घर तो माटि कम कम माटीते घर बनाय थकिया गति के प्रकृति पाहीये जदि प्रकृति भल पाए सेजिया गस बने पाहीक आकर्षण कर तथापि कि पाहीये घर बहुत बेसि फुलर गस लगभ्य गस लगे मात्र टबते फुल कईजोपान लगे पाहीहतर घर जीतु सहर माटि निचि तर मात्र कमे घर तो सजाबले इन सहरिया अंचलबी टाउनर एरिया गस गसनी संख्या तो तेने कम थके तथापि पाहीये रोई रोई चाय ऊख गसबूर तथापि पाहीये जो क्या गस बन देखे चाय खूब भल पाए खूब भल पाए प्रकृति पाहीक आकर्षण कर प्रकृतर सेजिया पाही अति के प्रिय पाहीये ऊख ऊख गसबूर चाय भल पाए प्रकृतर नियमे पाहीक आकर्षण कर प्रतिजोपा गसर रंग भिन्न पातर आकार भिन्न तमोल गसर काखते थका आम गसजोपार चेहरार मिल नाए प्रकृति प्रतिजोपा गस ऊर ऊरीको थके किन्तु प्रत्येकजोपा गसे बेलेग बेलेग आम गसजोपार तमोल गसजोपा निमिले तमोल गसजोपार नेमु गसजोपा निमिले नेमु गसजोपार कठाल गसजोपार निमिले कठालर अन्यान्य लता जातीय गसबूर निमिले गुल्म जातीय गसर मिल ना अथच सकोखिनि गस ऊर ऊरीको इमान सुंदरको थके एजोपाय आनजोपा कहानी अपकार नकरे बा आघात निदिए चेहरार मिल नाइकिया दुजोपा गस जेतिया ऊर ऊरीको थाकिबो एजोपाय किन्तु केतियाओ आपत्ति नकरे गतिके एने धरणर नियमबिलाके पाहीक आकर्षण करे बेलेग बेलेग गसर बेलेग बेलेग पातबिलाके पाहीक आकर्षण करे कल गसजोपार ऊर नेमु गसजोपा थाकिबो अथच नेमु गसर कारणे कल गसजोपाक स्पर्श करि थाकिलेও केतियाओ किन्तु आघात नकरे এই ধৰণৰ যে নিয়মবিলাক প্ৰকৃতিৰ যিবোৰ উদাৰ নিয়ম সকলোৰে বাবে সমান প্ৰকৃতিখনে পাহীক সঁচাকৈ আকৃষ্ট কৰে সেইবাবে পাহীয়ে প্ৰকৃতি বহুত ভাল পায় কাৰণ প্ৰকৃতিৰ অকল গছকতা বুলিয়েই নহয় প্ৰকৃতিৰ জীৱজন্তুৰ মাজতো মিল আছে সকলোৱে এক সাম্য ভাৱেৰে জীৱন ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰে গতিকে এই ধৰণৰ সুন্দৰ নিয়মবিলাক গছবোৰে মানি চলে সেইবাবে পাহীয়ে গছ ভাল পায় পাহীয়ে গছ অতিকে ভাল পায় কিয়নো কোনোজোপা গছে কোনোজোপা কেতিয়াও অপকাৰ নকৰে বেলেগ বেলেগ ধৰণৰ গছ একেলগে থাকিলেও লগালগি কৈ থাকিলেও এজোপা গছে আনজোপা কাহানিও আঘাত নকৰে হানি নকৰে সেইবাবে প্ৰকৃতিৰ গছ প্ৰকৃতিৰ অনন্য উপাদান গছ পাহীৰ প্ৰিয় আৰু সেইখিনি কথা ভাবি এক সুন্দর পরিবেশের মাজত তাই পাহিয়ে বিচরণ করে থাকতে ঘড়িত সংকেত বাজিল
পাহি একেজাপে বিছনাৰ পৰা নামিলে পলকো হেঁচুকি জগালে আৰু দাঁতমুখ পৰিষ্কাৰ কৰিবলৈ কাৰণে কৰিবৰ বাবে পাহি কোঠাৰ পৰা ওলাই গৈছে। পল আৰু পাহি ইতিমধ্যে সাজু হৈছে। মুখ দাঁত দাঁতনেৰে চাফা কৰি গা পা ধুই চাহ জলপান খাই দুয়োজনে ফূৰ্তিৰে যাবলৈ ওলাইছে আৰু মাক দেউতাকৰ পৰা বিদায় ল'বৰ বাবে তেওঁলোক দুয়ো মাক দেউতাকৰ ওচৰত থিয় হৈছে। আৰু সেই সময়ত যি সময়ত পিতৃ মাতৃৰ পৰা তেওঁলোকে বিদায় লৈছে, দেউতাকে উপদেশ দি কৈছে যে তেওঁলোকে যাতে কেতিয়াও শিক্ষকৰ লগ নেৰে, শিক্ষকে যি কথা কয় সেইমতেই যাতে চলে আৰু শিক্ষকলৈ ফোন কৰি দেউতাকে তেওঁলোকৰ খবৰ বাতৰি লৈ থাকিব। গতিকে শিক্ষকেও দেউতাকেও পাহিৰ পল আৰু পাহিৰ দেউতাকেও শিক্ষকৰ কথামতে চলিবৰ বাবে দুয়োজনকে উপদেশ দিছে। মাকে কৈছে যে পৃথিৱীৰ ভিতৰত এখন যশস্যা থকা খ্যাতিসম্পন্ন এখন অৰণ্যলৈ তেওঁলোক যাবলৈ ওলাইছে আৰু অৰণ্যখনত অৰণ্যৰ পৰা শিকিবলগীয়া আমাৰ বহুত কথা আছে। কেৱল অৰণ্য কিয়, প্ৰকৃতিখনৰ প্ৰত্যেকটো বস্তুৱেই প্ৰত্যেকটো উপাদানৰ পৰা আমি কিবা নহয় কিবা উপদেশ লাভ কৰিব পাৰোঁ। গতিকে মাকে দুয়োজনকে উপদেশ দি কৈছে যে অৰণ্যৰ পৰা শিকিব লগা বহুতখিনি কথা আছে, যিমান পাৰে শিকিব আৰু নিজৰ লগতে নিজৰ বয় বস্তুৰ যাতে দায়িত্ব সহকাৰে চম্ভালি লয় তালৈ যাতে দুয়োজনে চকু ৰাখে। কিয়নো পাহিয়ে বাৰু নিজৰ দায়িত্ব বুজি পায় সেই সম্পৰ্কে মাকৰ সন্দেহ নাই, কিন্তু পলক লৈ মাকৰ হয়তো অকণমান সন্দেহ আছে। সেইবাবে দুয়োজনকে উপদেশ দি মাকে নিজৰ দায়িত্ব বা বয় বস্তুৰ দায়িত্ব বহন কৰিবৰ বাবে দুয়োকে উপদেশ দি বিদায় দিছে। পাহি আৰু পলে মাক দেউতাকৰ ভৰি চুই আশীৰ্বাদ ল'লে। এইখিনি পাঠটো একেবাৰেই সহজ পাঠ, মাত্ৰ এটা সৰু ভ্ৰমণ কাহিনীৰ কথা লৈ সৰু সৰু দুটা ল'ৰা ছোৱালীৰ ককায়েক ভনীয়েকৰ কথাৰ মাজেৰে, কাৰ্যকলাপৰ মাজেৰে এটা ভ্ৰমণ কাহিনী আমাৰ আগত দাঙি ধৰা হৈছে। আমাক অকণমান গল্পৰ আমোজো দিবলৈ চেষ্টা কৰা হৈছে পাঠটোৰ মাজেৰে। এইখিনিলৈকে পাঠটোৰ এটা পৰ্যায় শেষ হৈছে আৰু ইয়াৰ পাছত আমি পাম যে যাত্ৰাৰ সময়ছোৱাতনো কি হৈছিল, সেইখিনি পাম। আজিলৈ ইমানলৈকে মই বুজাই দিছোঁ, তোমালোকে পাঠটো পুনৰবাৰ পঢ়ি চাবা। ধন্যবাদ।